লোকসভা নির্বাচনলৈ টঙালি বান্ধিছে কংগ্রেসে। কেইবাটাও নির্দিষ্ট লোকসভা সমষ্টিত চকু কংগ্রেস দলৰ। এইবাৰ প্ৰাৰ্থিত্ব আগবঢ়াব ৰকিবুল দেৱব্ৰত আৰু ভূপেন বৰাই। মাজত মাথো কেইটামান মাহ বাকী। কেইটামান মাহ পিছতেই অনুষ্ঠিত হ'ব লোকসভা নির্বাচন, আৰু এই লোকসভা নির্বাচনক লৈ তৎপর হৈ উঠিছে এতিয়া কংগ্রেস দল। কর্ণাটকত কংগ্রেসৰ বৃহৎ সাফল্যৰ পিছতে আৰু অতি উৎসাহী হৈ পৰিছে কংগ্রেস দল। সমাগত লোকসভা নির্বাচনক লৈ এতিয়া প্ৰাৰ্থী বাছনি প্ৰক্ৰিয়াত নামি পৰিছে কংগ্রেস দল। এইবাৰ অসমৰ ক্ষেত্ৰত সাতটাকৈ সমষ্টিক বিশেষ লক্ষ্য কৰি লৈছে কংগ্রেস দলটোৱে, যিবোৰত কংগ্রেসে নিজে প্ৰতিদ্বন্দ্বিতা কৰাটো নিশ্চিত হৈ পৰিছে। কংগ্রেসৰ শীর্ষ সূত্ৰই জনোৱা অনুসৰি প্ৰাৰ্থী বাছনিৰ ক্ষেত্ৰতো এইবাৰ দলটোৱে বিশেষ ভূমিকা গ্ৰহণ কৰিব। এই ক্ষেত্ৰত সমষ্টি পুনৰ দখলৰ স্বাৰ্থত বৰ্তমানৰ সাংসদকো জয়ৰ সম্ভাৱনা কম থাকিলে পুনৰ প্ৰাৰ্থিত্ব দিয়া নহ'বও পাৰে। উল্লেখ্য যে এইবাৰ কংগ্রেসে নতুন ৰণকৌশলেৰে অসমত প্ৰাৰ্থী বাছনিক লৈ বিশেষভাৱে ভূমিকা গ্ৰহণ কৰাৰ সম্ভাৱনা প্ৰকট হৈ উঠিছে। কেইবাজনো বিশেষ নেতাক দলটোৱে লোকসভা সমষ্টিত এইবাৰ প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ পূৰ্ণ সম্ভাৱনা প্ৰকট হৈ উঠিছে। অৱশ্যে প্ৰাৰ্থী বাছনিৰ ক্ষেত্ৰত প্ৰদেশ কংগ্ৰেছ কমিটিৰ মতামতেই খুব গুৰুত্ব পাব। এক বিশেষ সূত্ৰৰ মতে অসমত এইবাৰ প্ৰাৰ্থী হ'ব পাৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা, বিৰোধী দলপতি দেৱব্ৰত শইকীয়া আৰু উপদলপতি ৰকিবুল হুছেইন। এই ক্ষেত্ৰত প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি তথা বিধায়ক জাকিৰ হুছেইন চিকদাৰৰো নাম চৰ্চাত আছে। ইয়াৰ বিপৰীতে প্ৰাৰ্থিত্ব কৰ্তনৰ সম্ভাৱনা বৃদ্ধি হৈছে বৰপেটাৰ সাংসদ আব্দুল হালেকৰ। প্ৰদেশ কংগ্ৰেছৰ এক সূত্ৰই সদৰি কৰা অনুসৰি বৰ্তমান দলটোৰ দখলত যি তিনিটা সমষ্টি আছে সেই তিনিটা অক্ষত ৰখাৰ উপৰিও অসমৰ পৰা আৰু কমেও চাৰিটা সমষ্টি AICCয়ে বিচাৰি কৰিছে। সেইকেইটা ক্ৰমে ধুবুৰী, যোৰহাট, তেজপুৰ আৰু লখিমপুৰ। অসম প্ৰদেশ কংগ্ৰেছ কমিটীয়ে ধুবুৰীত ৰকিবুল হুছেইন, যোৰহাটত দেৱব্ৰত শইকীয়াই প্ৰতিদ্বন্দ্বিতা কৰাটো বিচাৰিছে। বিপৰীতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক গৃহ সমষ্টি লখিমপুৰ অথবা তেজপুৰতেই প্ৰতিদ্বন্দ্বিতা কৰাৰ নিৰ্দেশ দিয়াৰ পূৰ্ণ সম্ভাৱনা প্ৰকট হৈ উঠিছে। লক্ষণীয়ভাৱে বৰপেটা সমষ্টিৰ বৰ্তমানৰ সাংসদ আব্দুল খালেকেও এইবাৰ নিজৰ সমষ্টিটোক লৈ প্ৰাৰ্থিত্বক লৈ প্ৰবল দাবীদাৰ হৈ উঠিছে। কিন্তু প্ৰদেশ কংগ্ৰেছে লাভ কৰা বিভিন্ন তথ্যৰ ভিত্তিতেই হালেকক এইবাৰ প্ৰাৰ্থিত্ব নিদিবও পাৰে। তাৰ পৰিৱৰ্তে সৰুক্ষেত্ৰীৰ বিধায়ক জাকিৰ হুছেইন চিকদাৰেহে প্ৰাৰ্থিত্ব লাভ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। প্ৰদেশ কংগ্ৰেছৰ এক সূত্ৰৰ পৰা খবৰ পোৱা অনুসৰি সমষ্টিটোত এইবাৰ তিনিকোণীয়া প্ৰতিদ্বন্দ্বিতাৰ সম্ভাৱনা খুব প্ৰকট হৈ উঠিছে। কংগ্ৰেছ, AIUDF আৰু বিজেপিৰ মাজত এই প্ৰতিদ্বন্দ্বিতা খুব নিশ্চিত। এই ক্ষেত্ৰত AIUDFৰ প্ৰাৰ্থী হোৱাৰ সম্ভাৱনা আছে কংগ্ৰেছৰ নিলম্বিত বিধায়ক শ্বেৰমান আলী। বিপৰীতে হালেকৰ বিকল্প হিচাপে ইতিমধ্যে অসম প্ৰদেশ কংগ্ৰেছ কমিটীয়ে বিচাৰ কৰিছে কংগ্ৰেছৰ নতুন মুখ। এই ক্ষেত্ৰত বিধায়ক চিকদাৰৰ নাম খুব চৰ্চাত অহা পৰিলক্ষিত হৈছে। লক্ষণীয়ভাৱে অসম প্ৰদেশ কংগ্ৰেছ কমিটি আৰু ৰাহুল গান্ধীৰ এনেধৰণৰ মতামতৰ ওপৰত বৰ্তমান সময়ত কোনেও প্ৰশ্ন কৰা প্ৰয়োজন বোধ নাই বুলি ইতিমধ্যে উল্লেখ কৰিছে অসম প্ৰদেশ কংগ্ৰেছ কমিটীয়ে। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ ডিজিটেল।